ভাৰতত উৎপাদিত চাৰিবিধ কফ চিৰাপ এই কফ চিৰাপ কেইবিধ এতিয়া আফ্ৰিকাৰ দেশ গাম্বিয়াত শিশু হত্যাকাৰী ৰূপত ভাৰতীয় কফি চিৰাপৰ বাবে এতিয়া বুকু সোধা হৈছে গাম্বিয়াৰ বহু পিতৃ মাতৃ ভাৰতৰ মেইডেন ফাৰ্মাচিউটিকেলে উৎপাদন কৰা চাৰিবিধ কফ চিৰাপৰ সেৱন কৰি গাম্বিয়াত এতিয়ালৈকে মৃত্যু হৈছে 66টা শিশু বিকল হৈ মৃত্যু হৈছে এই শিশুসকলৰ শিশুঘাতক হৈ পৰা এই চিৰাপ কেইবিধ হৈছে পমেথাইজিন অৰেল সলিউশন কমেফাৰ্মালিন বেবি কফ চিৰাপ মেকআপ বেবি কফ চিৰাপ আৰু মেগাৰিপ এণ্ড কোল্ড চিৰাপ চিৰাপ কেইবিধৰ এতিয়া নিষেধাজ্ঞাৰ পোষকতা কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই এই চাৰিবিধ কফ চিৰাপত থকা ৰাসায়নসমূহৰ বিষয়ে এতিয়া অধ্যয়ন চলাই আছে এই অধ্যয়নত প্ৰকাশ পাইছে যে চিৰাপ কেইবিধত আছে মানৱৰ স্বাস্থ্যৰ বাবে অত্যন্ত ক্ষতিকাৰক একাধিক ৰসায়ন হাৰিয়ানাৰ কাৰখানাত থকা মেইডেন ফাৰ্মাচিউটিকেলে উৎপাদন কৰা কফ চিৰাপত অধিক মাত্ৰাত আছে ডাইথিলিন গ্লাইকল আৰু ইথিলিন গ্লাইকল এই দুবিধ ৰসায়ন ঔষধ অধিক মাত্ৰাত থাকিলে বিকল হৈ পৰে বৃক্ক বিশেষকৈ শিশুৰ বাবে অধিক মাত্ৰাৰ এই ৰসায়ন দুবিধ হৈ পৰে সম্পূৰ্ণ প্ৰাণঘাতী শিশুৰ বৃক্কত পোনপটীয়াকৈ আক্ৰমণ কৰে ৰসায়ন দুবিধে যাৰ বাবে শিশুৰ বৃক্ক বিকল হৈ মৃত্যুমুখত পৰে কফ চিৰাপৰ কিয় এই দুবিধ ৰসায়ন অধিক মাত্ৰাত উৎপাদক কোম্পানীটোৱে ব্যৱহাৰ কৰিছে তাৰো কাৰণ ইতিমধ্যে পোহৰলৈ আহিছে উৎপাদক কোম্পানীটোৱে অধিক মুনাফা অৰ্জন কৰাৰ বাবে উল্লেখিত ৰসায়নবিধ চিৰাপ হিচাপে ব্যৱহাৰ কৰিছিল অন্য ৰসায়নতকৈ উল্লেখিত ৰসায়ন দুবিধ সস্তীয়া হোৱাৰ বাবে মেইডেন ফাৰ্মাচিউটিকেলে ব্যৱহাৰ কৰিছিল এই ৰসায়ন দুবিধ গুৰুত্বপূৰ্ণ যে ক্ষতিকাৰক ৰসায়ন সন্নিৱিষ্ট চিৰাপ কেইবিধ কেৱল গান্ধীয়ালৈকে ৰপ্তানি কৰা নাছিল ভাৰতৰ বজাৰতো চিৰাপ কেইবিধ বৰ্তমান বিক্ৰীৰ ব্যৱস্থা কৰি আহিছে উৎপাদক কোম্পানীটোৱে ইয়াৰ বাবে এতিয়া কঁপনি উঠিছে ভাৰতৰ স্বাস্থ্য খণ্ডত আতংকিত হৈ পৰিছে ভাৰতীয় জনতাও ইফালে মেইডেন ফাৰ্মাচিউটিকেলৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে শেহতীয়াকৈ ভাৰত চৰকাৰ ঔষধ কোম্পানীটোৰ বিৰুদ্ধে কেন্দ্ৰীয় ঔষধ গুণাগুণ নিয়ন্ত্ৰণ সংস্থাই আৰম্ভ কৰিছে তীব্ৰ তদন্ত ইফালে কোম্পানীটোৰ বিৰুদ্ধে ভাৰত চৰকাৰৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী উত্থাপন কৰিছে সচেতন ভাৰতবাসীয়ে শিশুৰ জীৱনক লৈ খেলা কৰা কোম্পানীটোৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে হত্যাৰ গোচৰ ৰুজু কৰাৰ দাবী জনাইছে একাংশ নাগৰিকে মেইডেন ফাৰ্মাচিউটিকেলৰ বাবে এতিয়া বিদেশতো ভাৰতীয় ঔষধ কোম্পানীৰ অপযশ বিয়পি পৰিছে ভৱিষ্যতেও যাতে কোনো ভাৰতীয় ঔষধ কোম্পানীয়ে এনে অপকৰ্ম সংঘটিত কৰিব নোৱাৰে তাৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক দাবী উত্থাপন কৰিছে দেশৰ সচেতন নাগৰিক সমাজে